আমি দুটা এই ঘৰখনত থকাৰ কাৰণে ৰতনী খং তাতে এতিয়া সেই মামীটো চাপিছে এতিয়া সেই ৰতনী খঙত গোটেইজনী সেই মেলি এটা উঠা মানুহৰ দৰে কপিব ধৰিছে বুজিছ ফাকিল মইনো ক'ত চপাই আনিলোঁ ইমান দিনেতো এৰাই হৈয়ে আছিল মোলৈ মনত পৰি নিজে নিজে এইখিনি পাবহি বুলি মই কেনেকৈ জানো কচোন ওমাই জালৈয়া বেচেৰাটো বৰ আশা কৰি আছে না অত দিবা নৰম আৰু নেদম যিয়ে আহে সেই মুখৰ লগত এফুৱা গিলি গিলি খোজ নোহোৱা হৈ পৰি থাকা বাপৰে খাই কাৰণে মোকো নেদা ঐ দুখীয়ে আজি তই খাব নালাগে দে ময়ে খাম কি বয়া হৈছে এয়া আমাৰ টিভিটো অ সেইটো বয়া হৈছে নেকি আইয়া একো নহয় দে নতুন এটা আনলি হয় হয় লুজ কেৰেক্টাৰ তই যে ইমান পটককৈ টিভি এটা আনিবা কৈছা ইমান কম দাম বুলি ভাবছা নেকি দহ পোন্ধৰ হাজাৰ টকা লাগব বুজি পাইছা পাপা অ ইমান দাম অ আপোন বৌ কিনো আছে সেই বাকচটোৰ ভিতৰতে ইমান দি দাম লয় কি আছে মানে আমেৰিকা লণ্ডন চব টিভিতে চাই থাকিব পাৰবি পাপা ঐ হয় নেকি আৰু কি কি কৰিব পাৰিনো তাতে আৰু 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 অ আৰু আ পাই গেলং হা এটা ডাঙৰ কাম আছে এই টিভিটোৰ ডাঙৰ কাম এটো কেনে ঐ মানুহটো মোকো কচোন মই নাজানো দেখোন অ কাৰণ গেলে নিজে নিজে বন্ধ হৈ যায় কাৰণ আহিলে নিজে নিজে খুলি যায় বাপ্পা ঐ এইটো দেখোন বিৰাট ডাঙৰ কাৰবাৰে অ আপনি জীবনত যিমান টাকা খুঁজছি সেইটো বেছি কি জানি আমি তাতকৈ বেছিহে পালো সেইটোতো হয় যি আশা কৰিছিলো মনতে যি ডাঙৰ ডাঙৰ সপোন ৰুচিছিলো চব ফলক মালো ঐ কথা এটা আছে নহয় বোলো লোভে পাপ পাপে মৃত্যু ঐ তহঁতকো কৈ দিলো এনা হাঞ্জুৰি কৰা কেতিয়াবা কিন্তু বৈধ বিপদত পৰবি কৈ দিলো মই দুইটাও যে কোন কথা গিলাখান কেনকে বুজাওঁ একো বুজিয়ে নাপাওঁ তাকেইতো মই কিবা শুনো দেখিলে তই বেছি আকলাই নাখাওঁ নহয় মই ভাবি আছিলো চাওঁ আমাৰ এইটো ঘৰ দিম ভাঙি ডাইৰেক্ট এটা ফেলাত খাৰা কৰি দিম আৰু এইটো ঘৰ ডাইৰেক্ট ভাঙি পাৰ্কিং পেলেচ এটা বনাই দিম চাৰখন গাড়ী সোমাব পৰাকে আৰু মই বিয়া পাতি এটা আণ্ডাৰগ্ৰাউণ্ড ঘৰ বনাম তোক এটা চাকৰণি ৰাখি দিম দেউতাক এটা চাকৰ ৰাখি দিম নাই আকৌ নহ'ল তই যে মোক শুনাত দেখিলে তোৰ পাৰে নাহুমানমান শুনা দিম বুলি কৈছিলি মই ভাবি আছিলো সেইখিনি শুনা বেছি ফেলে এই আমাৰ কোনা টুকুৰাটোত এখন বিউটি পাৰ্লাৰ খুলি ল'মে এ বেং সব ফলপ তাকেইতো আমাৰ দৈজাকে একলাখান কথা কোনো বুজে খালি নীতি আদৰ কৰি দি জীৱনটো পাৰ কৰিম বুলি ভাবছি মুঠতে আজি দুনিয়াত টকা লাগে টকা নহ'লে একো কামেই নাই সেইটোৱেতো আমাৰ নহয় হোম মিনিষ্টাৰটোৱে সেইটোৱে নুবুজে আৰু বুজাব পৰা মানুহ আছে হোম মিনিষ্টাৰে এও নুবুজাই নহয় আপুনি মাতি আছিল নি মই ভাবিছো কব পাৰি নেকি নেকি চাউণ্ড এটা আহিছে আপুনি হেৰি নেকি মই মাতছো আগে কৈছো না যে ডাক্তাৰ দেখাব লাগবাই কওকচোন বাৰু কি কয় তহঁতো তাৰ গাত শিয়ালৰ অস্থি আছে নীলা শিয়াল নাজানা ভাও নজৰবে আজাল ভাও ধৰি মাজাল নকোৱাবে
মই গাঁৱৰ সবৰ খবৰ লওঁ তহঁত দুটাৰ কথাও জানো কি বা জানে বাইদেউ আমাৰ কথা টেকেলিটো কত টেকেলি অকমান কি টেকেলি কথা কৈছে কোৱাই দে কি টেকলি বা আমার তো টেকলির কথা মনে নাই ও মনে পড়ছে কি ছয় মাস হইছে আমার বাবার বউ টেকলি ভিড়া বানাইছে এই যে খাওয়া তারপরে টেকলি দেই রে কসম মিশা হপত খাবা না লাগে মই খুনৰ টেকলিৰ কথা হচ্ছক হুনকালে কোন আছে এ আমি বিলাক টেকলি টেকলি কথা না জানো আমরা আমি কই থাকো আই রকটা কৰতো যাব নৰা আমার ঘরত বল বল না কাম লাগবে আমি তোমার ঘর করতাম না আমি একটু কামে ব্যস্ত আছি আমার আইছি কাম সাম না হব বল মোর ঘরত পাই দেও ওই ও আঙ্কেল সালু এ সালু মোর বাহা এ সেনিমাই কি হলে কি আমাৰ আচলতে এটা কথা আজি মই গম পালো কি টকাই পৃথিৱীত একোৱে নহয় মানুহৰ মৰম ভালপোৱা তাতকৈ বহুত বেছি মূল্যৱান আৰু কি কথা নাজানো ইয়াৰ পৰা পলাই যোৱাৰ পিছত মই নিজকে বিৰাট অকলশৰীয়া অনুভৱ কৰিলোঁ এনে লাগিছে যেন হ'ব লেকচাৰ বন্ধ কৰক আমাৰ ঘৰখনক যদি ইমান ভাল পালা হয় এনেকুৱা কাম কেতিয়ানো নকৰিলা হয় ঠিক কথা কৈছা বাই সঁচা কথা ক'বলৈ গ'লে হাতৰি গ'লেহে কিছুমান বস্তুৰ অনুভৱ হয় লুকাচুৰ কৰি নহয় আপোনালোকক এটা সঁচা কথা কওঁ মই চেনিক ভাল পাওঁ এইটোৱেই কাৰণ মই ঘূৰি আহোঁ এইখন ঘৰত ইমান দিন থকাৰ আৰু এটা কথা কওঁ সেইদিনাখন তাইক চাব অহাৰ ল'ৰাজনৰ আগত বদনামো ময়ে কৰিছিলোঁ ঠিক কৈছ তাক উত্তম পুৰস্কাৰ দিছ জলহস্তি অসভ্য জানোৱাৰ তই চৰৰে যোগ্য চি তাৰ পৰা তই তই মোৰ চকুত আৰু তলক গেলি নামি গেলি বহুত তলক নামি গেলি তই তহঁতে বিশ্বাস কৰিব নোৱাৰে পুলিচক খবৰ দিয়াৰ আগতে সঁচা কথা কলি তুমি নকৰা নহয় তোক কৈছিলো আমি দুটাই কিন্তু কি হ'ব কথাতে আছে নহয় এই চুৱকো চুৱে পালে লোহাকো মামৰে খালে ঠিক কেনেকুৱা কি কবা খুচা ভালকে বুজাই কৈছে বহুত কলা বহুত শুনিলো মোৰ চাকৰিটো হৈ ল'বলৈ দিয়াচোন সোমোৱাকে মোৰ কিবা এটা খৰচ দিম নহয় হ'ব আপোনাৰ চাকৰি হ'ব আৰু আপুনি আমাক খৰচ দিব এতিয়া গেলি বহুত দেৰি আছে দিলি কালিৰ পাৰে দেখ নলিবে সৰু পাৰে ওলবা লাগব কৈ থলো খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মাডাৰ হৰলিক্স এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আইডিয়া 4G বাজাজ পালচাৰ এয়াৰ এছিয়া ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু মেগী 2 মিনিট নুডলছ চাই ল এনকাই একলাই ভোগ কৰাটো বেয়া আমাক কি কি অংকুৰ থৈছা একদম খোলা খুলিকে খুই দে এই নিৰ্দোষী মানুহ তাক কেলে এনেকে ধৰিছে আমিবিলাক একো নাজানো নহয় কোৱাই দেও আমাক এনেই ধৰিছে আপুনি চব তাক কোঠা নকৰিব বুলি কৈছং ঐ অসী ইহঁতৰ পৰা ইনকা কোঠাবিলাক কৈ ল'ব নোৱাৰিম ঐ মই আনিব লাগে হ'লে বেয়া কথা হৈ যাব কি কথা ক সঁচা কথা কথা ভাত খাপ লাংবাই চুৰি কৰি নাই প্ৰসংসাই কৈছি কাণে ধৰিছি তহঁতে বিশ্বাস কৰিব নোৱাৰে পুলিচক খবৰ দিয়াৰ আগতে সঁচা কথা কলি তুমি নকৰা নহয় তোক কৈছিলো আমি দুটাই কিন্তু কি হ'ব কথাতে আছে নহয় এই চুৱকো চুৱে পালে লোহাকো মামৰে খালে ঠিক কেনেকুৱা কি কবা খুচা ভালকে বুজাই ক
তোমার আমরা চুরি করে নিয়ে জেনে তুই ছিলাম এদিকে কেন যেন চুরি করে নিয়ে গেছে গা কোনে নিছে ন গোটে পুখুরীটো সিঁচি স্বচ্ছ অভিযান করল তারপিছতে গম পালো মালটো বেলেগে লৈ গল আমরা হাসা কথা গেলাম অঞ্চা করবার করি তহঁতক একো নকৰং তহঁতে কলচিটো বিচাৰ আৰু পোৱাৰ লগে লগে আমাৰ হাতত দিবে তাই নি মাৰ মানে তহঁত তেলে টেনচন নাই আচ্ছা মেইন কথা ৰৈছে কি এই সিধা হয় কথা ক মানে মেইন কথা ৰৈছে কি আমাক তহঁত ঠিকে দিছে মালটা পাবি তাৰ মানে ই কবলৈ বিচাৰিছে এতিয়া যেতিয়া ঘূৰি পাকি আমাৰ এইটোতে পৰিল তেতিয়াতো আমি বিচাৰি আপোনালোকৰ হাতত দি দিম তেতিয়া কিন্তু আপোনালোকে আমাৰ ভাগটো দিব লাগিব গরিব মাইশের ভাগ মারবেন না আল্লাহ ভাব দিব আল্লাহ সব নজর রাখে আমি কই থাকু থাকন যদি বনাইছে খাই যাও আও আমি বাপ রে বাপ আসল বস্তু তো তালে ওই হকি সাইরো ফালে জালটু লাগাই থইছম বস্তুটো ফাল লগ লগে আমাক দিব দিয়ার পিছত তাকে উল্টা সুর বুলিয়ে গরু পিটন দিবা লাগব হেনে হেন কুঠা দেশন ঠিকাই কইছা দেশন মুখ খিলা পাই খিলা মাসি আগতে দুইটা মাস চাউল দি এহাজ যায় ইটা পাঁচটা মাই দিও না তা হইছি ইনকামর বদলি নাই কিন্তু খাওরিয়া হলে বহুত পারি গেছি ও বই কা শুনাই নো এবো কথা কই আছা কে আপনার গাত লাগছি নাকি লাগছি মানে লাগি বুঝু কেও নে লাগিব পাই ও পাই মই মানুহ টান কথা উনি বনুয়াও আপনাক তো মোর কথা উনি কুনি উঠি আইবে দিছি যা বিছনা খুই থাকো ওয়া পাই নাকি কেতানো কইবা দেই বই মহামস্কিল এই মামিটো যদি অহা পাই বেছি লতি গতি হব ধৰিছে সৌ পাই কিবা মোৰ জীৱনটো লতি গতি লতি গতি ঘটি ঘটি লতি গতি মোক কি জানো তুমি কেতিয়াও ক্ষমা কৰিব নোৱাৰিবা কাৰণ মই তোমাৰ বাবে এজন বৰ ডাঙৰ অপৰাধী বৰ্তমান আপোনাৰ ভুল গিলাহান ক্ষমাৰ যোগ্য হৈ থকা নাই মই জানো কি ভাল পোৱা বস্তুটো যে বৰ আলফুলীয়া বস্তু সযতনে ৰাখিব নোৱাৰিলে ভাঙি ছিঙি থানবান হৈ যায় কিন্তু কি কৰিবা কোৱা সেইবোৰতো মই চব তোমাক পাবলৈকেই কৰিছিলোঁ ইমান কম দিনৰ ভিতৰতে আপুনি মোক ইমান ভাল পাই পেলালাকনে আচলতে তোমালোকৰ গাঁৱত গান গাব অহাৰ আগতেই মই তোমাক দেখিছিলোঁ আৰু মই বাহিৰত থকাৰ কথা যে কৈছিলোঁ সেইটো মই তোমালোকক ফাঁকি দিছিলোঁ আপুনি মোক ক'ত দেখিছিলহে তাৰপিছত তোমাৰ ঠিকনা বিচাৰি বিচাৰি হাবাথুৰি খালোঁ তাৰপিছত তোমাৰ কাক চাপাৰ এটা উপায় বিচাৰি পালোঁ তেনেকৈ হৈ গ'ল ভালপোৱা মরার সময়ত
হাপাই মোরে হিরত থকা হিন্দুর খেনি দেখি বুঝক তাক মই কেতে আজি পাহরবা পারা নাছলু তার স্থান সদাই মোর হৃদয়ত থাকবো মিঠে অবু তই মোক এটা কথা কচোন তই যে এই সেন্দুরৰ ফুটাটো লৈছা ইটো ৰঙা ৰং হিচাপে লৈছা নে সেন্দুৰৰ ফুটা হিচাপে লৈছা সেন্দুৰৰ ফুটা হিচাপে লৈছো পিছে কিয় সুধিলিনো নোহোৱা বস্তু এটাৰ নামত কপালত সেন্দুৰটো লৈ কি লাভডাল হ'ব নো নোহোৱা বুলি মই কিংকে কব এটা সাধাৰণ চহীদ এই কপালৰ সেন্দুৰখিনি মূল্যহীন হৈ যাব বুলি মই কেতিয়াও ভাবিব নোৱাৰো তই সেই একেখিনি কথাকে ঘূৰাই ঘূৰাই কৈ থাক কিন্তু মিঠে তই যেনেকা ভাবছা কারণ পূর্ণিমার শেষতে আমার জুনটুক লগি মনত পড়ে আমি তোক বুঝাবা নরুং দে আমি ভালক লগি কও তুই বেয়া তোহে বুঝি পা রে তিলে এনকে হলে নতুন সংসার কেনকে করবে ও নতুনকে সংসার করার কথা মই আর ভুলত ভাববা নরুং কাকা হ্যাঁ বাসি থাকা দিন কেতা তো হতে মু পুহি রাখ অন্তত মরার সময়ত হাপাই মোরে হিরত থকা হিন্দুর খেনি দেখি বুঝক তাক মই কেতিয়াও আজি পাহৰবা পাৰা নাছিলো তাৰ স্থান সদায় মোৰ হৃদয়ত থাকিব এইটো ন আমাৰ দোকানত দে চব এক নম্বৰ বস্তু পাবি সেইকাৰণে নগনা দোকানত আদা মাহটো বাদ দে মই যদি সামান্য দোকানখান দিয়ে জাগার মানুহ তেতিয়াহলে মন্ত্রী এমএলএ গিলাখান কি হব নামিয়া এ বেং হব দে হিগলা কথা এটা বাদ দি তলৰ হজুতি যা কি হল আমি যাও না যাও আমার কথা তই কব লগা কোন হে রতুন লোক আইজে পেছাল নকৰবি আজিয়া নহয় ওয়ে চালু আমি তো দোকান আড্ডা দিছো ইয়াৰ কি হল বে এ বেং মাথাটো লো বিয়া হৈছিলে হে কাৰণে কৈ বলং এ বিয়া না পাবি তনে নে বিয়া না পাবি নহয় খংটো অকণমান কমাওক আপুনি আজি চালু থকাৰ কাৰণে বাচি গেলি নহ'লে কথা বেয়া কৰি দিলো ৰচোন ভাই আমি গাঁৱৰে ভাই ভাই নহয় না কাজিয়া পেচাল কৰিব নালাগে যা বয়া নাপি ৰৈ চালু যাওঁ দে দে ৰৈ চালু আজিকালি মানুহগিলাখন একো কোপাই নৰা হৈছে নাচাই কিয় সিহঁতৰ মোচন বাহন তুমি চিতবি মোৱা
কৃপা করা মূরত একেবারে খার সাবনটো নিচিনা চিকচিকিয়া হয়ে কলে চ রখা তলে যাং মই বলে যাং ওই হাপ্পা ভাল লাগিছে খুব ভাল লাগিছে উপকারী গজকরে খায় তার কোনো সাক্ষী পাতি নাই আহোঁ ও চুপতিদা ৰবচোন ৰব পানী দিবা এৰি মোক গা ধুৱেলি সন্দেহ হৈ ৰৈছো খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস মাদার হরলিক্স এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক আইডিয়া 4G বাজাজ পালসার এয়ার এশিয়া স্ট্রিক্স হেয়ার কালার আর মেগি 2 মিনিট নুডলস।